हेलो फ्रेंड्स, वेलकम टू स्वीट्स एंड स्पाइसेस विथ शिखा। आज मैं आपनालोकर लगत शेयर करिम सुका आरो पालेंग खाकरे बनुवा कावई मासर आंजर रेसिपी। ए रेसिपी तो खूब सिंपल आरो याते कोनो धरणर मसला व्यवहार करा नहय। एनेके सुका आरो पालेंग खाकरे कावई मास मोर मा आरो आइता होते बनाइसिले। ए तरकारीखन बनाबोले आमी कावई मास 600 ग्राम लैछु, पालेंग खाक 6 मुठी आरो सुका खाक अलप कमके लैछु 4 मुठी लैछु। सुका शाक खाबले टेंगा होय आरो तरकारी टेंगार टेस्टो इयार प्राय आहिबो। आरो दुटा मूला लैछु, पालेंग खाक आरो मूलार कम्बिनेशन तो भाल लागे। मूला जदि भाल नापाय इयार जगत आलू दिबो पारे। मासखिनित निमख आरो हालधि खानि अलप देरि थोय दिम। पालेंग खाक, सुका शाक आरो मूलार बाहिरे आमाक लागिबो अलप पासपुरन, निमख हालधि, मिठा तेल, केसा जलकिया आरो अलप धनियार पात। इतना केराही एटा तेल अलप गरम होबोले दिम आरो मासखिनि भाजि लम। मास भाजार आगे आगे गरम तेलत अलप निमख दि लले मासखिनि भालके भाजा जाय, केराहित लागि नधरे। मासखिनि भाजुते फ्लेम टु मिडियम करि दिबो। मास भाजा होय माने आमी खाखिनि काटि लम। মাছখিনি ভাজি আমি প্লেট এখনত বেলেগকৈ থৈ দিম। এনেকৈ মূলা আৰু শাকখিনি কাটি ৰেডি কৰি লৈছোঁ। মাছখিনি ভজাৰ পিছত কেৰাহীত অলপ তেল ৰৈ গৈছিলে, সেইখিনি তেলতে পাঁচফোৰণ অলপ দি দিছোঁ। লগতে কেঁচা জলকীয়া দুটাও দি দিছোঁ। পাঁচফোৰণখিনি অলপ ভাজি আমি কাটি থোৱা মূলাখিনি দি দিম। মূলা সিজোতে অলপ টাইম লয়, সেইকাৰণে আমি অলপ আগতীয়াকৈ ভাজি লওঁ আৰু শাকখিনি অলপ পিছত দিম। এইখিনি অলপ ভাজি আমি নিমখ হালধিখিনি দি দিম। মূলাখিনি আধা সিজাকৈ ভাজি লওঁ, তাৰপিছত শাকখিনি দি দিম। শাকখিনি এনেকৈ অলপ দেৰি ভাজি ল'ব লাগিব। অলপ দেৰিৰ পিছত শাকখিনি এনেকৈ কমি আহিব। কেৰাহীত অলৰেডি অলপ পানী আছে, আমি সেইকাৰণে আৰু এক্সট্ৰাকৈ এতিয়া পানী নিদিওঁ। কেৰাহীৰ ঢাকনাখন মাৰি দিম আৰু সেইখিনি পানীতে মূলাখিনি ভালকৈ সিজিব দিম। মূলাখিনি ভালকৈ সিজাৰ পিছত আমাক যিমান পৰিমাণত জোল লাগিব আমি সিমানখিনি পানী দি দিম। গৰম পানী দিলে তৰকাৰীখন অলপ সোনকালে হয়। মাছখিনি অলপ বেছি আছিলে তৰকাৰী, সেইকাৰণে অলপ বেছিকৈ বনাইছোঁ। ইয়াতে মই প্ৰায় 2 গিলাচমান পানী দি দিছোঁ। জুইটো বঢ়াই দিম আৰু ঢাকনাখন মাৰি এইখিনি উতলিব দিম। এতিয়া ভাজি থোৱা মাছখিনি তৰকাৰীত দি দিম আৰু ফ্লেমটো কমাই দিম। ঢাকনাখন মাৰি 3-4 মিনিটৰ কাৰণে বইল হ'বলৈ দিম। তৰকাৰীখন হৈ গৈছে, এতিয়া কাটি থোৱা ধনিয়া পাতখিনি দি দিম। পালেং শাকত যথেষ্ট পৰিমাণত আইৰণ থাকে আৰু এই আইৰণটো আমাৰ বডিত এবজৰ্ব কৰিবলৈ ইয়াৰ লগত আমি ভিটামিন চি থকা বস্তু খাব লাগে। যেনে বিলাহী, পালেং শাক বিলাহীৰ লগত খাব লাগে বা নেমুৰ লগত খাব লাগে। আমি ইয়াতে চুকা শাক দিছোঁ আৰু চুকা শাকতো যথেষ্ট পৰিমাণত ভিটামিন চি থাকে। অলপ দেৰি উতলিব দিম, তাৰপিছত গেছটো অফ কৰি দিম। সদায় মছলা খাবলৈ মন নাযায়, বিশেষকৈ গৰম দিনত এনেকৈ অলপ চিম্পল কৰি খায়ো ভাল লাগে। ভিডিঅ'টো যদি চাই ভাল পালে লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপিব নাপাহৰিব।